Subscribe and hit the bell icon to never miss an update from Mathantrix Info. A big update. শিক্ষাসংগতের ফালৰ পৰা আহিছে এটা গুৰুত্বপূৰ্ণ জাননী। এইচ এছ প্ৰথম বৰ্ষৰ পৰীক্ষাৰ দিন পষ্টপণ কৰা হৈছে আৰু দুটা বিষয়ৰ পৰীক্ষা পষ্টপণ কৰি নতুন দিন ঘোষণা কৰিছে শিক্ষাসংগতে। আনহাতে মেট্ৰিক আৰু এইচ এছৰ পৰীক্ষাৰ ফলাফলক লৈ আহিছে এটা ডাঙৰ আপডেট। এইচ এছৰ প্ৰথম বৰ্ষৰ দুদিনৰ পৰীক্ষাৰ সূচীৰ বৃহৎ হাল সলনি। চাৰি মেৰ ইংৰাজী আৰু বিহু বিষয়ৰ পৰীক্ষাৰ দিন পিছুৱালে শিক্ষাসংগতে। আৰু তেইছ মে'ত অনুষ্ঠিত হ'ব এই দুয়োটা বিষয়ৰ পৰীক্ষা। চাৰি মে'ৰ পৰীক্ষাটো অনুষ্ঠিত হ'ব তেইছ মে'ত। সমান্তৰালকৈ ইকনমিক্স, জিঅ'গ্ৰাফী আৰু গণিতৰ পৰীক্ষাও পিছুৱালে শিক্ষাসংগতে। ঊনৈছ মে'ৰ পৰিৱৰ্তে একত্ৰিছ মে'ত অনুষ্ঠিত হ'ব এই তিনিটা পৰীক্ষা। আমি আকৌ ক'ব বিচাৰিছোঁ যে এইচ এছ প্ৰথম বৰ্ষৰ দুদিনৰ পৰীক্ষাৰ সূচীৰ বৃহৎ সাল সলনি কৰা হৈছে। ইয়াৰ ওপৰত জাননী প্ৰকাশ কৰিছে শিক্ষা সংসদে যে চাৰি মে'ৰ পৰীক্ষাটো এতিয়া ত্ৰিছ মে'ত অনুষ্ঠিত হ'ব, সমান্তৰালকৈ ঊনৈছ মে'ৰ পৰীক্ষা অনুষ্ঠিত হ'ব একত্ৰিছ মে'ত। ইপিনে মেট্ৰিক আৰু এইচ এছৰ পৰীক্ষাৰ ফলাফলক লৈ আহিছে এটা গুৰুত্বপূৰ্ণ খবৰ যে অনলাইন যোগেও পৰীক্ষাৰ্থীসকলে এইবাৰৰ পৰীক্ষাৰ ফলাফল লাভ কৰিব আৰু এইবাৰৰ মেট্ৰিক আৰু এইচ এছৰ পৰীক্ষাৰ ফলাফল অতি শীঘ্ৰেই ঘোষণা কৰিব সেবা আৰু শিক্ষা সংসদে। আৰু সম্ভৱতঃ সেবাৰ ঘোষণা অনুসৰি এইবাৰৰ মেট্ৰিক আৰু এইচ এছৰ পৰীক্ষাৰ ফলাফল মে' মাহৰ শেষফালে ঘোষণা কৰিব সেবা আৰু শিক্ষা সংসদে। আৰু মেট্ৰিক আৰু এইচ এছৰ পৰীক্ষাৰ্থীসকলে সেবা আৰু শিক্ষা সংসদৰ অফিচিয়েল ৱেবছাইটৰ পৰাই ইজিলি তেওঁলোকৰ ৰিজাল্টটো লাভ কৰিব পাৰিব।